মই আকৌ নতুনকৈ পঢ়াই ষ্টাৰ্ট দিছোঁ যে মানে কি খাইছ কৈ দে বাখৰ পানী খাইছোঁ কৈ দে বাখৰ পানী খাইছোঁ মই খাম মইনা এতিয়া কি খাবি মানে কি খাবি এইফালে চাহ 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 আমাৰ চাহ পাৰ্টি চলি আছে হয় নাই মইনা মইনা খাই শেষে কৰিলে বাৰু আম্মা খাইছে বাখৰ কণী এইফালে হৈছে পেটিছ মই খাইছোঁ পেটিছ মোৰ চাহটো এয়া ওপৰ বাকলিখিনি আৰু মোৰ হৈ গ'ল ফিকা চাহ পেৰাব এতিয়া চাহ খোৱা আপোনালোকে দেখা পালে এতিয়া ৰুমত আহিলোঁ ৰুমত অহা অলপ দেৰি হ'ল আৰু মিষ্টাৰ যিহেতু অকণ গাটো বেয়া তো তাৰ কাৰণে মিষ্টাৰে অলপ ৰেষ্ট লৈ আছে এতিয়া গৈ আহিলে অলপ ক'ত গৈ আহিলা কোৱা এইখিনি আনিব গ'লা আৰু দৰৱ এইখিনিতো আনিব গ'লো এইখিনি তোমাৰ গাটো ভাল নাই মই ক'লোঁ আনিবা খাই ভাল পাবা জ্বৰ হৈছে বেচেৰা সেইটো কাৰণে জ্বলা খাবলৈ কৈছোঁ আৰু এইয়া এটা বাকী ক'ত আছে আহি পইচাৰ লগত থৈ দিছোঁ আৰু মোৰ কপি মই আকৌ নতুনকৈ পঢ়াই ষ্টাৰ্ট দিছোঁ যে তো সেইটো কাৰণে মোৰ কপি ইয়াত লিখিম আৰু খাই লোৱা ন মই খাম গৰম পানী ঠিক আছে দিয়া মই চাই আছিলোঁ চেই আমাৰ লগত ভাল লাগিছে চাইছিলোঁ মাজে সময় চাব লাগে ঘৰত কিন্তু মানে মা চায় মা মাত্ৰ দুটামান চিৰিয়েল আছে যিটো মা মানে মিছ নকৰে চাবই লগাই দিলে হে গাইজ আসসালামু আলাইকুম নমস্কাৰ সকলোকে মই নতুন এটা ভিডিঅ'ত স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে মোৰ পিছে আলহামদুলিল্লাহ ভালেই আপোনালোকৰ দোৱা আশীৰ্বাদত তো আজি এটা নতুন ভিডিঅ'টো আপোনালোকৰ ওচৰলৈ আহি গ'লোঁ আৰু এইফালে মই গোটেই ৰুমৰ কাম কাজ কৰি ল'লোঁ আৰু এইফালে এনেকুৱা যেন মানে মই কৰিলোঁ যাতে এই টাপৰ পৰা মানি প্লেণ্ট মানে বগাই ওপৰলৈকে গৈছে তো সেনেকুৱা চিষ্টেমৰ কৰি থৈছোঁ বাকীটো আৰ্টিফিচিয়েল হয় দেই আৰু এইফালে ৰুম গোটেই ঠিক ঠাক কৰিলোঁ আৰু আজি বেলেগ বেডশ্বীট পাৰিলোঁ যিহেতু মিষ্টাৰৰ অকণ গাটো ভাল নাই জ্বৰ পৰা ৰাতি পুৰা জ্বৰ উঠিছে তো সেইটো কাৰণে বেডশ্বীটটো চেঞ্জ কৰি ৰাখোঁ তাৰ মানে কাৰণ গাৰ ঘামটো সেই বেডশ্বীটত পৰে ন তো সেই তাৰ কাৰণে ইনফেকশ্যন হ'বলৈ কাৰণে চান্সটো বেছি থাকে তো মই এইটো বেমাৰৰ পৰা উঠিছোঁ আকৌ মোৰ এইটো মানে হেৰি নাই যে আকৌ মই বেমাৰত পৰোঁ তো সেইটো কাৰণে নিজৰ মানে হাইজিনটো নিজে মেইনটেইন ৰাখিছোঁ বাকী আৰু সদায় ৰাতিপুৱা একেটা কামকে কৰিব লাগে চাওকচোন সদায় মই এই জেগা ঠিক কৰোঁ কিন্তু গধূলিলৈকে মানে কিবা না কিবা গড়বড় হ'বই এতিয়া মই গোটেইকেইখন মানে ভালদৰে ঠিক ঠাক কৰি লৈছোঁ আৰু এই কৰ্ণাৰটো মই চবতকৈ বেছি ভাল পাওঁ
এতিয়া ন মোক ভাল পোৱাৰ পৰা মানে অলপ সকলোৱে মানে বেয়া পাব ধৰিছে কাৰণ বহুতেই কৈ আছিলে যে তোমালোকৰ লাভ মেৰেজ হৈছে নে এৰেঞ্জ মেৰেজ হৈছে তোমালোকৰ যিয়ে হৈছে আমাৰ লগত শ্বেয়াৰ কৰা তো মিষ্টাৰেও মোক কয় মিষ্টাৰৰ কোনো ধৰণৰ দুখ নাই যে আস্মিন ব'লা আমি শ্বেয়াৰ কৰোঁ আমাৰ কেনেকৈ কি হৈছিলে আমাৰ লাভ নে এৰেঞ্জ গোটেইবোৰ শ্বেয়াৰ কৰোঁ ব'লা তো মানে ময়ে মানে এইটোত আগবাঢ়িবলৈ নাই বিচৰা কাৰণ এইটো বহুত ক্ৰিটিকেল মানে কেনেকৈ মই আপোনালোকক এক্সপ্লেইন কৰোঁ তো সেইটো কাৰণে মানে এতিয়াও মানে সেনেকুৱা বহুত কথা আছে তো বহুতেই নাজানে তো সেইটো কাৰণে মই ভাবিছোঁ যে নজনোৱাটোৱেই ঠিক আছে নেকি তো মানে সেইখিনি কথা মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম নকৰোঁ কাৰণ এইটো এটা এনেকুৱা প্লেটফৰ্ম হয় ন কাৰণ মানে মোক মন যায় আপোনালোকৰ লগত শ্বেয়াৰ কৰিবৰ কাৰণে কিন্তু কিছুমান পৰিস্থিতিত মই মানে বাধ্য হৈ গৈছোঁ মানে নক'বৰ কাৰণে তো বুজি পাইছে বুলি মই আশা কৰিছোঁ আপোনালোকে এতিয়া তো এতিয়া মই বাথৰুমত ধুই আছোঁ কাপোৰ তো আপোনালোকে বহুতেই কৈ আছিলে যে ৱাশ্বিং মেচিনত কেনেকৈ কাপোৰ ধুৱে সেইটো আপোনালোকক দেখুৱাই দিব অলপতো দেখুৱালোৱে আপোনালোকক তো এতিয়া মই কেনেকৈ পানীটো ড্ৰেইন কৰিম সেইটো কৰি মেলি আজি সোনকালে কাম কাজবোৰ প্ৰায় শেষ হ'বলৈ হৈছে আৰু মাত্ৰ ভাত বনোৱা নিজৰ কাম আছে বাকী মোৰ কাপোৰ ধোৱা কামো শেষ হৈ যাব বতৰটো বেয়া যদিও এইফালে বতৰটো বেয়া যদিও মানে মই কাপোৰ ধুইছোঁ নহ'লে উপায় নাই একগাল কাপোৰ গোট খাই যায় আৰু মোৰ গডৰেজৰ মানে কাপোৰ ঠিক ঠাক কৰিব আছে জাপিব আছে মিষ্টাৰ কাপোৰৰ অৱস্থা নাই ইমান বেয়া হালত কৰি থৈছে এতিয়া বেছি পেক নকৰোঁ নিজে যাওঁ কামত লাগোঁগৈ এইফালে চোৱক পানী মানে কাপোৰৰ সমান হৈ গ'ল এতিয়া মই এই চুইচ অফ কৰিম পানীৰ চুইচ বাকী মই এতিয়া ষ্টাৰ্ট কৰি দিম এই চুইচকেইটা কেনেকৈ কি কৰিম সেইটো ভালদৰে আপোনালোকে চাব এইটো ষ্ট্ৰঙত আছে আৰু এইফালে মই পানীৰ চুইচ দিছোঁ মোৰ 10 মিনিটৰ কাৰণে ঘূৰিলে হৈ যাব এয়া চাওক ষ্টাৰ্ট দি দিলে আৰু ৱাশ্বিং মেচিনে নিজৰ কাম কৰা আৰু বাকী এতিয়া মই মোৰ কোনো ধৰণৰ ড্ৰেইন কৰিব নালাগে এইটো মই কাপোৰ যিহেতু কটন কাপোৰ তো তাৰ কাৰণে মই নৰ্মেল কৰি দিলোঁ ঠিক আছে এয়া চাওক মোক চব ছফ্ট কাপোৰ হয় নহ'লে কাপোৰ বেয়া হৈ যাব তো যিমান ডাঠ কাপোৰ হ'ব সেইটো ষ্ট্ৰঙত আপোনালোকে দিব পাৰে মই আপোনালোকক এবাৰ দি কিনে দেখাই দিছোঁ বাকী এয়া মোৰ বৰ্তমান ইমান মানে টাইমাৰ নালাগে মই 5 মিনিটত দি দিছোঁ কাৰণ মই অলৰেডি দুবাৰ ধুলোৱেই তো সেইটো কাৰণে আপোনালোকক দেখাবৰ কাৰণে দেখাই দিছোঁ এই দুটা মোৰ পাছত কাম হ'ব এতিয়া কাম নহয় তো এয়া মোৰ ৰুম পূৰা ক্লিন হৈ গ'ল এবাৰ আপোনালোকক ভালদৰে দেখুৱাই দিছোঁ আপোনালোকে দেখা পাইছে তো এতিয়া মই পানী আকৌ চুইচটো দি দিম তাৰপিছত ড্ৰেইনটো অফ কৰি দিম নহ'লে পানীত চব পৰি যাব ন তো এতিয়া পানী ভালদৰে হ'ব দিম তেতিয়া আকৌ ৰিষ্টাৰ্ট কৰি দিম আৰু আজি বনাম ডিম আৰু মিষ্টাৰ যিহেতু দুপৰীয়া আহিব ভাত খাবলৈ কাৰণে সেইটো কাৰণে আজি বনোৱা হ'ব মই পূৰা জ্বলা দি মানে জালুকৰ জ্বলাটো দি ডিম বনাম তো সেইটোকে লৈ লওঁ ইয়াত আছে মই কথা পাতিব তাত গৈছোঁগৈ আৰু এইফালে ভাতকেৰেলা লগতে মই এটা আলু দি দিছোঁ আলু যিহেতু মোৰ কাৰণে বেয়া তো সেইটো কাৰণে মই এটাই দিলোঁ আৰু মিষ্টাৰক মানে আলু লাগে আৰু এইফালে মই সেইখিনিও কৰি আছোঁ আৰু এইখিনি মই লাষ্ট ষ্টেপটো আপোনালোকক দেখুৱাই দিছোঁ এইফালে ড্ৰেইনত মই সেই ড্ৰেইনৰ যিটো বক্স আছে তাত মই কাপোৰখিনি দি দিলোঁ ভালদৰে তাৰপাছত এই ওপৰৰ ঢাকনিখন মই মাৰি এই মেইনটো মাৰি দিলোঁ তাৰপাছত তাৰ ওপৰটো মাৰি এতিয়া মই কিমানখিনি মোৰ কাপোৰ শুকাব লাগে এইটো কাপোৰ শুকোৱাৰ ঠাই দেই আৰু মই পূৰা ঘূৰাই দিওঁ যিহেতু ডাৱৰীয়া বতৰ নাথাকিলে মই ইমান ঘূৰাই নিদিওঁ অলপ মানে মেইন পানীখিনি টুকি গ'লেও হৈ যায় কিন্তু এতিয়া ডাৱৰীয়া বতৰৰ কাৰণে মই ফুল চুইচ দি দিছোঁ আৰু এইফালে মই পূৰা ডিম ফ্ৰাই কৰি ল'লোঁ আৰু এইফালে ভাজি চাওকচোন মই ইমানখিনি ভাতকেৰেলা হেৰি কৰিলোঁ আৰু এইফালে হৈ গ'ল ৰঙা চাহ এই সময়ত মই ৰিফিকা একাপ ৰঙা চাহ খাওঁৱেই মই বুলি নহয় আম্মা মই খাওঁৱেই আৰু এইফালে মই বনাই আছিলোঁ ভুনা মিষ্টাৰৰ ফেভৰেট এইখিনিও মোৰ কমপ্লিট হৈ গ'ল প্ৰায় হৈছে আৰু কাম আৰু এইফালে মোৰ চক পূৰা জালুকৰে বনোৱা ডিম পূৰা কমপ্লিট হৈ গ'ল একেবাৰে থুপথুপীয়া বনাইছোঁ লগত দাইল যিহেতু আছে তো সেইটো কাৰণে একেবাৰে মানে মই পানী এগাল দিয়া নাই তেতিয়া কি হয় জ্বলাটো মানে ইমানকৈ নোপোৱায় আৰু জালুকৰ জ্বলাটো জ্বৰত মানে খালে মানে ভাল বাকী এইফালে মই পূৰা ফ্ৰেছ হৈ মেলি আহি গ'লোঁ আৰু এতিয়া মিষ্টাৰ আহি অলপ দেৰি ৰেষ্ট ল'লে ৰেষ্ট লৈ এতিয়া ফ্ৰেছ হ'ব গৈছে তো গৰম পানী কৰি মেলি দিলোঁ তো এতিয়া এইফালে গৰম কৰি দিছোঁ এতিয়া ভাত ৰেডি কৰিছোঁ গৰম ভাত খাই লওঁ আৰু এতিয়া আমাই উদঘাটন কৰিছে আমাৰ গেটৰ
বিসমিল্লাহিৰ ৰহমানিৰ ৰহিম সেইটো লাগি আছে আকৌ চাবা দেই কিন্তু এই তলত যে তলত কিন্তু উজত খাব পাৰে সেইকাৰণে ভালকে চাই মেলি কৈছে এইটো কেলে কাটি দিবা আকৌ এইটো কাটি দিব নেকি বঢ়িয়া ন পুৰা খোলা যোৱা পুৰা খোলা এইটো ইমান ধুনীয়া জেগা ঠেক হৈছে একো নালাগে তেওঁলোকে সেনেকাই বনাইছে ন আম্মাই কৰিলে আমাৰ গেটৰ উদঘাটন আমি বাগৰি আছিলোঁ মিষ্টাৰৰ বহুত জ্বৰ উঠিছে তো এতিয়া বৰ্তমান ভাত পানী খোৱা মেলা হৈ গ'ল মিষ্টাৰে জালুকৰ জ্বলা অলপো খাব নোৱাৰে কিন্তু জোৰ জবস্তি খোৱালোঁ তো এতিয়া বৰ্তমান অলপ ৰেষ্ট লওঁ আৰু ৰেষ্ট মানে কি মই চিনেমা চাওঁ আজি কিমান দিন ধৰি কিনে মই চাম ভাবি আছিলোঁ তো মানে এমাহ দুমাহে হ'ল মই সদায় ভাবোঁ চিনেমা চাম কিন্তু মোৰ ওচৰত টাইম নাই এতিয়া মোৰ এক্সট্ৰা আৰু এটা মানে মোৰ দায়িত্ব আহি গ'ল তো সেইটো কাৰণে মানে মোৰ একেবাৰে টাইম নোহোৱা হৈছে তো এতিয়া বাগৰিলেও না আজি চিনেমা চায়ে এৰিম বুলি কৈছোঁ কিন্তু নাজানো ৰীল স্ক্ৰল কৰোঁতে টাইমবোৰ এনেই পাৰ হৈছে পাছত মোৰ চোৱা নহয় মই কৈছিলোঁ নহয় এতিয়া মই অলপ ফ্ৰেছ মানে অলপ আৰাম কৰি মেলি উঠিলোঁ মই আৰাম কৰাও নহ'ল মই ভিডিঅ' স্ক্ৰল কৰি চাই থাকিলোঁ মানে ৰিলছৰ কথা কৈছোঁ মোৰ চিনেমা মাত্ৰ 15 মিনিটমান চালোঁ কিন্তু মই চাম এফালে এতিয়া আহি গ'লোঁ গধূলি আৰু এতিয়া চাহ নাস্তা কৰা হ'ব আৰু মিষ্টাৰে এতিয়া কৰি আছে মিষ্টাৰৰ বহুত গা বেয়া এই আপোনালোকে দেখা পাইছে সেই তেতিয়াও মানে কাম কৰি আছে মোক কৰিব নাই দিয়া মই কৰি দিওঁ কেলে এতিয়াতো বৰ্তমান তোমাৰ গা ভাল নাই মই তোমাক সেৱা কৰিবলৈ মোক চান্স নিদিয়া বনাই আছে ৰাইজে কি বনাইছে চাওঁ একদম মই মেগী বনাই আছোঁ চিম্পল কোনো ধৰণৰ মছলা পাতি নাই চব সেনেকেই দি দিছোঁ পিঁয়াজ আৰু কি বেছি মছলা পাতি খাই থাকোঁ ন আৰু এইফালে মই লৈছোঁ অলপ বৰা চাউলৰ ভাত আজি আম্মাই বৰা চাউলৰ ভাত বনালে তো সেয়া নাস্তাত অলপ লৈ লৈছোঁ মানে গধূলি টাইমত তো এতিয়া একেবাৰে আপোনালোকক মৰ্ণিঙত লগ পাই আছোঁ গুড মৰ্ণিং এভৰিৱান আৰু আজি হয় নেক্সট ডে মৰ্ণিং কালি আপোনালোকক দেখাইছিলোঁৱেই কি কৰিলোঁ আৰু ইমানতে ভিডিঅ' সামৰি কৰিলোঁ আৰু এতিয়া মেছেজ আহি আছে এতিয়া মই অলপ লিখা পঢ়া কৰিলোঁ আৰু পঢ়া হৈ গ'ল এতিয়া যা দুপৰীয়া ভাত বনাবলৈ আজি ভাত একেবাৰে চিম্পল থাকিব মিষ্টাৰ যিহেতু গাটো অলপ বেয়া তো আজি মই মানে আলু পিটিকা দাল ভাত আৰু কিবাকিবি মানে চাটনি পাটনি বনাম আৰু যিহেতু ডাৱৰীয়া বতৰ আৰু কিবা মানে মাংস আছে তো এতিয়া সেইকাৰণে মানে ইমান কিবাকিবি নবনাওঁ চিম্পল খানা বনাম এতিয়া যাওঁ বলক পাকঘৰত একেবাৰে আজি মই নেক্সট ডেত ইমান দেৰিকৈ ভিডিঅ'টো আৰম্ভ কৰিছোঁ এতিয়া টাইম কেইটা হৈছে জানে 12:13 তো এতিয়া মই যাওঁ বলক কাম কাজ কৰিলে নাই কৰা পাতি মেলি থৈ আহিলোঁ কাৰণ চিটি কি বনাইছে ভাত দাইল আলু পিটিকা মাছৰ চাটনি ভাত খাই আকৌ ডিউটি যাব লাগিব আহি গ'ল আজি মই কৈছিলোঁ যে মানুহ ঢুকাইছিলে আমাৰ ইয়াতে তো এয়া জানাজাৰ কাৰণে আহিলে মিষ্টাৰ গা পা ধুই পূৰা ৰেডি হৈ গ'ল যাবলৈ তো সেয়া অলপ বহি গপ্পে মাৰি লৈছোঁ আৰু যাওঁ আৰু মোৰো চিটি মাৰিছে মই ফ্ৰেছ হৈ মেলি আহিলোঁ আৰু এতিয়া মিষ্টাৰ আহিব ভাত গোটেইবোৰ ৰেডি কৰি মেলি থৈছোঁ মিষ্টাৰ আহিব ভাত চাত খাম তাৰপিছতে অলপ ৰেষ্ট ল'ম মানে এইকেইদিন কি হয় এইটোৰ পিছত অলপ মানে ব্যস্ত হৈ আছোঁ তো সেইটো কাৰণে মানে তো বেছি কথা নাপাতি ভাত খাই মেলি আহি ৰেষ্ট লৈ আপোনালোকক সদায় নিচিনাকৈ লগ পাই আছোঁ